নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকক আমাৰ ইউটিউব চেনেল আছামিছ জি কে ৱৰ্ল্ডলৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল খুবেই এটা ভাল খবৰ কিয়নো ইণ্ডিয়ান আৰ্মিৰ ফালৰ পৰা নতুনকৈ বহুতো পষ্ট ওলাইছে এই প'ষ্টসমূহৰ কাৰণে কিমান বছৰৰ পৰা কিমান বছৰ বয়সলৈকে এপ্লাই কৰিব পাৰিব অনলাইন ফিজ আছেনে নাই তাৰোপৰি এডুকেশ্যনেল কোৱালিফিকেশ্যন কিমান লাগিব আজিৰ মই এই ভিডিঅ'টোত আলোচনা কৰিম গতিকে আপোনালোকে ভিডিঅ'টো অলপ স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু যিসকলে আমাৰ চেনেলটো নতুনকৈ ভিজিট কৰিছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা ঘণ্টা বটনটো প্ৰেছ কৰি অল কৰিব যাতে মই এতিয়া ভিডিঅ'সমূহৰ নটিফিকেশ্যনসমূহ আগতীয়াকৈ পায় গতিকে বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ চাওক এই প'ষ্টসমূহ হৈছে ইণ্ডিয়ান আৰ্মি ৰিক্ৰুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি টু অনলাইন এপ্লাই ফৰ অগ্নিৱিৰ পথ বা অগ্নিবিৰ প'ষ্ট ঠিক আছে চাওক ইয়াতে কি কি প'ষ্ট আহিছে নেম অফ পোষ্ট অগ্নিবীৰ জেনেৰেল ডিউটি টেকনিকেল ক্লাৰ্ক ষ্ট'ৰ কিপাৰ এণ্ড টেটছমেন ইয়াৰে বৰ্তমানলৈকে কিমান পষ্ট আছে তেওঁলোকে উল্লেখ কৰা নাই আৰু এই প'ষ্টসমূহ অৰ্গানাইজ কৰিছে ইণ্ডিয়ান আৰ্মীৰ ফালৰ পৰা ঠিক আছে চাওক প্ৰথমতে অগ্নিবীৰ জি জেনেৰেল ডিউটি জি ডি বুলি কয় চমুকৈ চাওক ইয়াৰ কাৰণে এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব টেন পাছ আৰু ফৰ্টি ফাইভ পাৰ্চেণ্ট থাকিব লাগিব তাৰোপৰি প্ৰত্যেকটো ছাবজেক্টতে থাৰ্টি থ্ৰী পাৰ্চেণ্টেজ থাকিব লাগিব তেতিয়াহে এই পদটোত আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াৰ কাৰণে এইজ লিমিট দিয়া আছে সোতৰ বছৰ ছমাহৰ পৰা তেইছ বছৰলৈকে সোতৰ বছৰ ছমাহৰ পৰা তেইছ বছৰলৈকেহে এই পদটোৰ বাবে এপ্লাই কৰিব পাৰিব তিনি নম্বৰ আহিলে অগ্নিবিধ টেকনিকেল এই প'ষ্টটো টেকনিকেলৰ কাৰণে হয় ইয়াতে এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব টুৱেলভ পাছ হ'ব লাগিব তাৰোপৰি আপোনালোকে ছায়েন্সৰ হ'ব লাগিব ফিজিক্স কেমেষ্ট্ৰী মেথছ আৰু ইংলিছত মিনিমাম ফিফটি পাৰ্চেণ্ট মাৰ্ক থাকিব লাগিব তাৰোপৰি টুৱেলভ পাছত আপোনাৰ ফৰ্টি পাৰ্চেণ্টেজ থাকিব লাগিব তাৰপিছতে ইয়াতে এজ লিমিট আহিল যে সোতৰ বছৰ ছমাহৰ পৰা তেইছ বছৰলৈকে ইয়াতে এপ্লাই কৰিব পাৰিব এই প'ষ্টসমূহৰ কাৰণে তাৰপিছত আহিল অগ্নিবীৰ ক্লাৰ আৰু ষ্ট'ৰ কিপাৰ টেকনিকেল ইয়াৰ কাৰণে এডুকেশ্যনেল কোৱালিফিশ্যন লাগিব টুৱেলভ পাছ যিকোনো ষ্ট্ৰীমৰ হ'লেই হ'ল ইয়াতে কোনো ছাইন্স আৰ্টছ কমাৰ্চৰ কোনো উল্লেখ কৰা নাই টেনটো টুৱেলভ পাছ হ'ব লাগিব তাৰোপৰি আপোনাৰ ছিক্সটি পাৰ্চেণ্টেজ মাৰ্ক থাকিব লাগিব ঠিক আছে আৰু প্ৰত্যেকটো ছাবজেক্টতে আপোনাৰ ফিফটি পাৰ্চেণ্ট মাৰ্ক থাকিব লাগিব মানে কি কৈছে যে আপুনি টুৱেলভ পাছ কৰিব লাগিব যিকোনো ষ্ট্ৰীমৰ হ'লেও হ'ব কিন্তু আপোনাৰ ছিক্সটি পাৰ্চেণ্টেজ থাকিব লাগিব আৰু প্ৰত্যেকটো ছাবজেক্টতে ফিফটি পাৰ্চেণ্টেজকৈ থাকিব লাগিব আৰু ইয়াতে ইংলিছ মেথছ একাউণ্ট বুক কিপিং ইন ক্লাছ টুৱেলভৰ এইখিনি মেণ্ডেটৰী তাৰপিছত ইয়াতে লাগিব এইজ লিমিট আপোনাৰ আছে সোতৰ বছৰ ছমাহৰ পৰা তেইছ বছৰলৈকে তাৰপাছত চাৰি নম্বৰটো আহিল যে অগ্নিবিৰ টেটছমেন ইয়াতে টেন পাছ হ'লেই হ'ব কোৱালিফিকেশ্যন আপোনাক লাগিব টেন পাছ আৰু তাৰোপৰি প্ৰত্যেকটো ছাবজেক্টতে থাৰ্টি থ্ৰী পাৰ্চেণ্টেজকৈ থাকিব লাগিব এইজ লিমিট আছে সোতৰ বছৰ ছমাহৰ পৰা তেইছ বছৰলৈকে তাৰপাছত আহিলে অগ্নিবীৰ টেটছ মেন এইট পাছ এইটো এইট পাছৰ কাৰণে হয় এই প'ষ্টসমূহ গতিকে আপোনালোকে ইয়াতে এডুকেশ্যনেল কোৱালিফিকেশ্যন বিচাৰিছে এইট পাছ আৰু প্ৰত্যেকটো ছাবজেক্টতে থাৰ্টি থ্ৰী পাৰ্চেণ্টেজ মাৰ্ক থাকিব লাগিব আৰু ইয়াৰ কাৰণে এইজ লিমিট দিয়া আছে সোতৰ বছৰ ছমাহৰ পৰা তেইছ বছৰলৈকে তাৰপাছত আহিল যে এই যিহেতু এই পষ্টসমূহ চাৰি বছৰৰ কাৰণে হয় গতিকে আপোনালোকে প্ৰথম বছৰত পাব কাষ্টমাইজ পেকেজত পাব আপোনালোকে ত্ৰিছ হাজাৰ ইনহেণ্ড পাব একৈছ হাজাৰ টকা তাৰপাছত ছেকেণ্ড ইয়েৰ তেত্ৰিছ হাজাৰ আৰু ইনহেণ্ড পাব তেইছ হাজাৰ এশ টকা তাৰপাছত থাৰ্ড ইয়েৰ আপোনালোকে ছয়ত্ৰিছ হাজাৰ পাঁচশ টকা পাব আৰু বাকী ইনহেণ্ড পাব পঁয়ত্ৰিছ হাজাৰ পাঁচশ ছৰি পঁচিছ হাজাৰ পাঁচশ আশী টকা তাৰপিছত লাষ্ট ডেৰ ত' আপোনালোকে চল্লিছ হাজাৰ কাষ্টমাইজ পেকেজ আৰু ইনহেণ্ড পাব আপোনালোকে আঠাইছ হাজাৰ টকা ঠিক আছে গতিকে আপোনালোকে এই পষ্টসমূহৰ বা এই এডভাৰটাইজমেণ্টটো আপোনালোকে যদি চাব বিচাৰে তেনেহ'লে আপোনালোকে ইণ্ডিয়ান আৰ্মি অফিচিয়েল ৱেবছাইটটো গৈয়ো চাই ল'ব পাৰিব তাৰোপৰি এই প'ষ্টসমূহৰ কেতিয়া ইণ্টাৰভিউ হ'ব ক'ত হ'ব কিমান তাৰিখৰ পৰা কিমান তাৰিখলৈকে হ'ব ইয়াতে দি দিছে চাওক আপাৰ আছাম ৰেলী হ'ব আপোনাৰ যোৰহাটত যোৰহাটত আপোনাৰ ৰেলী হ'ব সাত ছেপ্টেম্বৰৰ পৰা পোন্ধৰ ছেপ্টেম্বৰ দুহেজাৰ বাইছত মানে দুহেজাৰ বাইছ চনলৈ এটা কি কোনকেইখন ডিষ্ট্ৰিক্টৰ হ'ব চাওক যোৰহাট মাজুলী তিনিচুকীয়া শিৱসাগৰ চৰাইদেউ ধেমাজি নৰ্থ লখিমপুৰ ডিব্ৰুগড় গোলাঘাট কাৰ্বি আংলং ডিফু এণ্ড ৱেষ্ট কাৰ্বি আংলং আৰু হামৰেন এইকেইখন ডিষ্ট্ৰিকৰ যোৰহাটত অপেৰিলিটো অনুষ্ঠিত হ'ব সাত ছেপ্টেম্বৰৰ পৰা পোন্ধৰ ছেপ্টেম্বৰলৈকে ঠিক আছে ইয়াতে আপোনালোকে এপ্লিকেশ্যন বা এপ্লাই কৰিব পাৰিব পাঁচ জুলাইৰ পৰা ত্ৰিছ আগষ্টৰ ভিতৰত তাৰপিছতে আমি চিডুল অফ চেণ্ট্ৰেল আছাম ইয়াতে চাওক হেড কোৱাৰ্টাৰ শ্বিলঙৰ হয় আৰু ইয়াতে আপোনাৰ ভেনু যিহেতু অপেৰেলী হ'ব আপোনাৰ শ্বিলঙত হ'ব অনুষ্ঠিত গতিকে শ্বিলঙত কেতিয়াৰ পৰা অনুষ্ঠিত হ'ব চাওক চাৰি অক্টোবৰৰ পৰা দহ অক্টোবৰলৈকে ইয়াতে কোনকেইখন ডিষ্ট্ৰিক্টৰ ইণ্টাৰভিউ হ'ব চাওক মৰিগাঁও নগাঁও শোণিতপুৰ হোজাই এণ্ড বিশ্বনাথ মৰিগাঁও নগাঁও শোণিতপুৰ হোজাই এণ্ড বিশ্বনাথ ডিষ্ট্ৰিক্টৰ এইবাৰ অপেৰেলী তেজপুৰত নহয় এইবাৰ তেওঁলোকৰ অনুষ্ঠিত হ'ব শ্বিলঙত ঠিক আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব পাঁচ জুলাইৰ পৰা তিনি আগষ্টলৈকে তাৰপিছতে শ্বিডুল অফ চাউথ আছাম চাওক ইয়াতে শ্বিলচৰ পৰা শ্বিলচৰৰখিনি আপোনাৰ যি ভেনু আছে অপেৰেলী হোৱা তাত হ'ব আগৰ তালাত এই ৰেলীটো হ'ব চাওক বাৰ তাৰিখৰ বাৰ নৱেম্বৰৰ পৰা ওঠৰ নৱেম্বৰলৈকে আৰু ইয়াতে কোনকেইখন ডিষ্ট্ৰিক্টৰ হ'ব কাছাৰ ডিমা হাছাও কৰিমগঞ্জ এণ্ড হাইলাকাউণ্ডি এইকেইখন ডিষ্ট্ৰিক্টৰ যিহেতু বৰ্তমানলৈকে অনলাইন ডেট বৰ্তমানলৈকে দিয়া নাই যদি দিয়ে মই আপোনালোকক ভিডিঅ'ৰ জৰিয়তে জনাই দিব পাৰিম ঠিক আছে তাৰ চিডিউল অফ ল'ৱাৰ আছাম ইয়াতে নাৰেংগী তেওঁলোকৰ যিটো অ'পেন ৰেলী ভেনু হয় তাতে তেওঁলোকৰ বঙাইগাঁও পৰে গতিকে তেওঁলোকৰ ৰেলীটো হ'ব এক নৱেম্বৰৰ পৰা ত্ৰিছ নৱেম্বৰৰ ভিতৰত এই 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 আপোনাৰ যি বঙাইগাঁৱত কোনখন ডিষ্ট্ৰিকৰ হ'ব চাওক বৰপেটা দৰং নলবাৰী চিৰাং বাক্সা ওদালগুৰি কোকৰাঝাৰ ধুবুৰী বঙাইগাঁও গোৱালপাৰা কামৰূপ ৰুৰেল আৰু কামৰূপ মেট্ৰ' আৰু চাউথ চালমৰা মানকাছাৰ এইকেইখন ডিষ্ট্ৰিক্টৰ আপোনাৰ বঙাইগাঁৱত অপেন ৰেলীটো অনুষ্ঠিত হ'ব তেওঁলোকে তেওঁলোকৰো বৰ্তমানলৈকে অনলাইন এপ্লাই ডেটটো দিয়া নাই যদি আহে মই আপোনালোকক দি দিম ভিডিঅ'ৰ জৰিয়তে ঠিক আছে আপোনালোকে কেনেকৈ এপ্লাই কৰিব চাওক মই কেনেকৈ এপ্লাই কৰিব তাৰ ওপৰত এটা ভিডিঅ' বনাম বাৰু গতিকে আজিৰ ভিডিঅ'টোত ইমানেই যদিহে ভিডিঅ'টো চাই ভাল পালা তেন্তে লগৰ লগৰ মাজত শ্বেয়াৰ কৰি দিবা যিসকলে ইণ্ডিয়ান আৰ্মীৰ সপোন দেখি আছে যে ইণ্ডিয়ান আৰ্মিত ভৰ্তি হ'ম গতিকে তেওঁলোকক এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিবা গতিকে আজিলৈ ইমানেই ধন্যবাদ জয় অসম